ইছ ৰাম, যতে ততে এইবিলাক কৰি থৈ যায়, কি হব নহয়, কি কৰো এতিয়া? আ কি হৈছে? এ চৰাই হাগি থৈ গল নহয়। ইছাম, আজিকালি চৰাইবিলাকে যতে ততে পিটিক পিটিক হাগিছে, কি হাগিছে? এই ৰ, ইয়াতো গছ গছনিও নাই, কেনেকৈ হাগিলে? গম নাপাইছে? নাই, আজিকালি চৰাই উই উই হাগিব পাৰে। ইয়া চাফা কৰিব লাগিছিল, কাপোৰ এখনো নাই নহয়। তাকেতো, কি কৰো? মই কৈ দিওঁ। কৰি দিবা, দিয়াচোন দিয়া। মোৰ মানে পানী বটল লগত লাগিছে। অঁ, গৰম দিন যে, ঠিকেই কৰিছে। কি নাম ভাইটি তোমাৰ? মোহন আছে। অঁ, দিয়া দিয়া দিয়া। এই চৰাই আকৌ পেচাব কৰি থৈ গৈছে, কি যে হব নহয়। বেলেগ বিজনেছ কৰিছ তই? কিবা এটা খা। এই নাখাওঁ মই। খা। অ মা, কমলৰ নামত দুকাপ চাহ দিয়কচোন। চলাগে, তই বিজনেছ কৰিবি, মই খুৱাব লাগে। মই 10 টকাহে পাইছো। 3 টকা পইচা ভালকে কৰি থাক, নিৰিবি দেই। একদম কেৰেক্টাৰত সোমাইছা। কঁকালত ধৰি গৈছেগে বহি বহি। এনে ওখজনী, আমাৰ মণি যদি কোৱাটাৰ তই হাফ। কথাবোৰ মনত আছে নহয়? বল চলো বহি। উঠা, ঘূৰাই ল, ঘূৰাই ল। জেগাতে ঘূৰাইছো দেই, কেইকেইটা চাব। কিমান চলাম আৰু ৰিক্সাখন? এইখন চলাওঁতে এইটো অৱস্থা, এয়া দম। এইখন ক'ত চলাইছে? কিমান এটিএম এটিএম ঘূৰিলো কওকচোন। মাইকী মানুহে তাই ৰিক্সাখন চলাব পাৰে হ'বলা। আপুনিহে মতা মানুহটোৱে চলাব লাগিছিল। ইমান ধুনীয়া মানুহটোৱে ৰিক্সা চলালে সাজিব। কি হ'ল? মোক তাৰমানে ৰিক্সা চলাটো নিচিনা লাগিছে। পঠোৱা এতিয়া কিছুমান দি পেলাই এনেই শাস্তি দি নাথাকিব। মই ৰিক্সা চিক্সাই নচলাম, যাওঁ। বাই লুং, মই কিন্তু ছাৰক ফোন কৰি কৈ দিম বোলো ৰিক্সা নচলোৱাৰ কাৰণে আমাৰ অপাৰেশ্যন কেঞ্চেল। কি মন নাজানো আই। হ'ব দে, তই নেলাগে, মই চলাম। নাৰীক ইমান নিৰ্যাতন দিব নোৱাৰো। উঠ। আহা, বহি চাই বিষ হৈ গৈছেগে, নহয় ন? কি ধুনীয়াকে দুইজনীয়ে ধৰিলা। ঐ, দুইজনীৰে ইঞ্চুৰেঞ্চ আছে নহয়? আছে, সেইবুলি নেপেলাব আকৌ।
ইমান পইচা ক'ত পালে? কি সুধি আছো তোমাক? এওঁলোকক চিনি পাইছানে নাই? কি সুধিছো তোমাক? পাইছো ছাৰ। ক'ত? এটিএমত? Powered by Roop Mantra Ayurvedic Cream. ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट। सहयोग करिले चुलिये सकलो समस्या दूर करे। सेसा मोर चुलिर विशेषज्ञ। ये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री। टेस्ट भी बढ़िया चिपको टॉयज भी। निहार नेचुरल्स GDA घन धुनिया चुली। क्लोज अप बेसी हटे जटा भरा नतुन क्लोज अप टूथपेस्ट। आरो भय नखाबा। एतिया टाइगर आहिबो।